হেল্ল' ভিউৱাৰ্ছ আজি মই এই ভিডিঅ'টোত দেখুৱাম আমি কেনেকৈ পিডিএফৰ পৰা পেজ ডিলিট কৰিব পাৰোঁ কেতিয়াবা কি হয় আমাৰ এটা পেজ সিঙ্গল পিডিএফত বহুত পেজ এড হৈ থাকে সাপোজ মই পিডিএফটো দেখুৱাইছোঁ ইয়াত কেইবাখনো পেজ আছে এতিয়া মোৰ মাজৰ দুখন পেজ ডিলিট কৰিব লাগে বা কোনোবা এখন পেজ সিলেক্টেড পেজ এখন ডিলিট কৰিব লাগে মোক কেতিয়াবা কাৰোবাক ডকুমেণ্ট সেন্ড কৰিব সময়ত সবকে মই গোটেইখিনি ডকুমেণ্ট সেন্ড নকৰিলেও হ'ল বা সিম্পল পাৰ্টিকুলাৰ এটা ডকুমেণ্ট বা পেজ এখনে পঠিয়াব লাগে তেতিয়া মই পিডিএফৰ পৰা কেনেকৈ ডিলিট কৰিম ঠিক আছে তাৰ কাৰণে মই ইজি মেথডত দেখুৱাম কেনেকৈ ডিলিট কৰিব লাগে তাৰ কাৰণে আমি কি হ'ব ফাৰ্ষ্ট আমাৰ এটা ৱেব ব্ৰাউজাৰটো ওপেন কৰিব লাগিব ৱেব ব্ৰাউজাৰটো ওপেন কৰিলোঁ তোমালোকৰ মোবাইলটো সেম প্ৰসেছ গুগল ক্ৰমটো ওপেন কৰিবা তাত লিখিবা ডিলিট পেজ ফ্ৰম পিডিএফ দেখিছা মই ডিলিট পেজ ফ্ৰম পিডিএফ বুলি সাৰ্চ কৰিলোঁ সাৰ্চ কৰাৰ লগে লগে ৰিমুভ পেজ ফ্ৰম পিডিএফ অনলাইন আহি গ'ল বা ৰিমুভ বুলি লিখিলেও হ'ব এনেকুৱা তোমালোকৰ গুগলত বহুত ৱেবছাইট ওপেন হ'ব ফাৰ্ষ্ট ইজি মেথডত মই দেখুৱাম বুলি কৈছোঁ সেইকাৰণে আই লাভ পিডিএফত ভেৰি সিম্পল মেথডত আমি কনভাৰ্ট কৰি ল'ব পাৰোঁ ইয়াত মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগে লগে ইয়াত অপশ্যন এটা আহিলে ৰিমুভ পিডিএফ পেজ সিলেক্ট পিডিএফ ঠিক আছে মই সিলেক্ট পিডিএফত ক্লিক কৰিম এতিয়া আমাৰ পিডিএফটো যোনটো লোকেশ্যনত আছে সেই লোকেশ্যনত আমি ক্লিক কৰিম মই ইয়াত ডেস্কটপত ৰাখি থৈছিলোঁ মই ডেস্কটপত ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগে লগে দেখিছা গোটেইখন পেজ সিঙ্গলকৈ আহি গ'ল মোৰ সাপোজ এই পিকচাৰ ইমেজটো নহয় পেজ 1টো নালাগে সেইটোত মই সিলেক্ট কৰিম সিলেক্ট কৰাৰ লগে লগে দেখিছা ক্ৰছ মাৰ্ক এটা আহি গ'ল তাৰমানে সেইটো আমাৰ ডিলিট হৈ যাব বাকীকেইটা পেজ মোক লাগে আৰু যদি মোক বেলেগকৈ কাষ্টম অপশ্যন ৰিমুভ পেজ বুলি ইয়াত অপশ্যন এটা আছে দেখিছা পেজ ৰিমুভ ইয়াত মই কমা দি পেলাই লিখি দিব পাৰোঁ 1,4 যিকেইটা পেজ নালাগে দেখিছা অট'মেটিক সিলেক্ট হৈ গৈছে সাপোজ 1 to 4 লিখি দিব পাৰা 1 to 3 লিখি দিবা 2 লিখি দিব পাৰা দেখিছে অট'মেটিক চেঞ্জ হৈ গৈছে অপশ্যনখিনি মই এতিয়া 1 পেজটো ৰিমুভ কৰিম যিহেতু আৰু কেতিয়াবা ৰিমুভ কৰা পেজটো যদি সাপোজ আকৌ লাগে ক্ৰছ মাৰ্কটো আঁতৰাই দিলে হ'ল দেখিছা ফাৰ্ষ্ট অকল পেজটোতে ৰিমুভ হ'ব তাৰপিছত মই কি কৰিম ৰিমুভ পেজটো সিলেক্ট কৰি দিম ৰিমুভ পেজটো সিলেক্ট কৰাৰ লগে লগে আমাৰ ডাউনলোড পিডিএফ অপশ্যনটো আহি গ'ল তাৰপিছত লাহে লাহে আমাৰ ইয়াত গেলেৰীত ডাউনলোড লৈ ল'ব এতিয়া মই পিডিএফটো যদি ওপেন কৰি চাওঁ দেখিম ফাৰ্ষ্ট পেজটোত মোৰ 4খন পেজ আছিলে এতিয়া মাত্ৰ মোৰ 3খন পেজ হৈ গ'ল পিকচাৰটো ডিলিট হৈ গ'ল দেখিছা পিকচাৰটো ডিলিট হৈ গ'ল এইটো আগৰ পিডিএফটো আছিলে আমাৰ য'ত আমাৰ 4খন পেজ আছিলে পিকচাৰ এটা আছিলে এটা পেজৰ সংখ্যাটো কমি গ'ল ঠিক তেনেকৈ তোমালোকে নিজৰ ডকুমেণ্টছ প্ৰয়োজন অনুসাৰে ডিলিট কৰি দিব পাৰা যিখিনি পেজ লাগে তোমালোকে ৰাখিবা নহ'লে সেইখিনি ডিলিট কৰি দিব পাৰিবা বাকী নলগা পেজবোৰ তোমালোকে তোমালোকে ডকুমেণ্ট সাবমিট কৰাৰ আগত বা কাৰোবাক সেন্ড কৰাৰ আগত নিজৰ প্ৰয়োজন অনুসাৰে পেজ ডিলিট বা মাৰ্জ কৰি দিব পাৰিবা ঠিক আছে